হেল্ল ওয়েলকাম টু মিডিল ক্লাস, মই জাকির হুসেন। আজি এটা নতুন চাটনি বনোৱা শিকাম আপোনালোকক, শুকান মাছৰ চাটনি। কেনেকৈ বনাওঁ চাব, খুব টেষ্টি হয়, খুব ভাল লাগে খাবলৈ, আপোনালোকে চাই থাকিব। চাটনিটো বনাবলৈ এইকেইটা বস্তু লাগে: বিলাহী, নহৰু, জলকীয়া আৰু এই শুকান মাছটো। এই শুকান মাছটোৰ নামটো হ'ল নাককাটি, বজাৰতো পাব, নহ'লে কিছুমান সহকাৰে চাইকেলত লৈ আহে, সিহঁতৰ লগতো পাব শুকান মাছ বিক্ৰী কৰা। নাককাটি বুলি কয় মাছটোৰ নাম। এই আৰু এবাৰ দেখাই দিছোঁ, ৰেডি হৈ আছে আমাৰ। এই বস্তুটো সবতকৈ জৰুৰী, এইটো হ'ল আপোনাৰ চাইকেলৰ স্পক, এইটো লাগিবই আপোনালোকক। গেছতো জ্বলাব পাৰিলোঁ হয়, কিন্তু চৌকাত বেছি টেষ্টি হয়, সেইটো কাৰণে আপোনালোকক চৌকাত জ্বলাইহে দেখাই আছোঁ, গেছৰটো ইমান টেষ্টি নহয়। বস্তুকেইটা ৰেডি হৈ গ'ল এতিয়া সিজি মেলি, এতিয়া এইকেইটাক চাফা কৰিব লাগিব। সিজি মেলি ৰেডি, এতিয়া আমি ইহঁতক অলপ ডেণ্টিং পেইণ্টিং কৰিব লাগিব, গম পাইছে? এয়া এতিয়া এনেকৈ গুচাব লাগিব। মোৰ মিছেছেই কৰি আছে, মই ভিডিঅ'গ্ৰাফাৰ হৈ আছোঁ। এনেকৈ চাফা কৰিব লাগিব, আৰু এইখিনি বস্তু, এইটো খুন্দনা, নিমখ, পানী আৰু মোৰ এচিষ্টেণ্ট, সৰু ছোৱালী হয় না, মই এটা দি দিয়া, থেংক ইউ। নহৰুখিনি এনেকৈ গুচাই খুন্দনাটো দি দিব, তাৰপিছত খুন্দনাত খুন্দিব লাগিব। জলকীয়াখিনি ধুব নালাগে, এনেকৈ জোকাৰি দিব। নহ'লে টেষ্টটো গুচি যাব। এতিয়া আপোনাৰ মাছটো চাফা কৰিব লাগিব। এতিয়া মাছটো ছিঙিব লাগিব, সৰু সৰু কৰি খুন্দনাত দিব লাগিব। ইয়াত এতিয়া বৰ্তমান নহৰু আৰু জলকীয়া আছে, তাৰপিছত এতিয়া মাছখিনি সৰু সৰু কৰি দিব লাগিব। চাওক এইটো কেনেকৈ সৰু কৰিম। এইখিনি লেতেৰাখিনি ওলাই ল'ব, লেতেৰাখিনি নিদিব। এতিয়া ইয়াত দেখিলে আপোনালোকে মাছ আছে, জলকীয়া আছে আৰু নহৰু আছে, এইখিনি এতিয়া খুন্দিব লাগিব। ইয়াত এতিয়া নিমখ মিলাই দিব আপোনালোকৰ টেষ্টৰ হিচাপত, বেছি নিদিব, শুকান মাছত অলৰেডি নিমখ থাকেই, চাই লওক ইমান দিব, বেছি নিদিব নিমখ। এতিয়া মই খুন্দো, বিলাহীটো পাছত দিম, এইখিনি আগত খুন্দি লওঁ, বিলাহীটো ধুব লাগিব। এয়া এতিয়া চাটনিটো ৰেডি হৈ আছে, এতিয়া ইয়াত বিলাহী মিলাম, বিলাহীকেইটা ধুই ল'ব লাগিব। এনেকৈ বাকলি ওলাই ধুই ল'ব, বাকলিটো এৰাই ল'ব।
देखिले বিলাহী দিয়া হল খুন্দনাত খালি বিলাহী দি পেলাই খুন্দি খুন্দাটো অলপ সাবধান কৰিব উফৰি পেলাই চকুত আহি লাগি যাব পাৰে অলপ লাহে লাহে কৰি খুন্দিব প্ৰথমত এনেকে ভাঙি লব বিলাহীখিনি খুন্দা আগত এই আমাৰ চাটনিটো এতিয়া ৰেডি হৈ গ'ল এতিয়া ইয়াত ওপৰত ধনিয়া পাত দি গার্নিশ কৰি দিওঁ ধনিয়া পাত দি অলপ গার্নিশ কৰি দিব সাবলে ধুনিয়া লাগে ফ্রেশ ফ্রেশ এতিয়া টেস্ট কৰি চাওঁ মোৰ শুকান মাছ চাটনি ৰেডি নাক কাটি শুকান মাছ নামটো মনত ৰাখিব খালি নাক কাটি মই আগত নামটো নাজানিছিলোঁ পিছতহে গম পাইছোঁ মাছটোৰ নাম বোলে নাক কাটি হয় বোলে এইটো ললোঁ ধুনীয়া হৈছে পাৰফেক্ট আৰু যোনে জ্বলা বেছি খায় ভোট জলকীয়াও দিব পাৰিব যদি মোৰ ভিডিঅ'টো ভাল লাগিছে আপোনালোকক লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব থেংক ইউ